হয় নববৰ্ষত আপোনালোকে বিভিন্ন ঠাইলৈ বনভোজ খাবৰ বাবে আহে আৰু তেনে এক ঠাই হৈছে মৰিগাঁও জিলাৰ মায়ঙৰ ঐতিহাসিক চনকা আৰু চনকাতে এখন ৰেষ্টুৰেণ্ট মৰিগাঁও চনকা জাওবন ৰেষ্টুৰেণ্ট আৰু ৰেষ্টুৰেণ্টখনত থকা খোৱাৰ পৰা আদি কৰি কম খৰচতে আপোনালোকে এই বনভোজৰ বতৰত আনন্দ লাভ কৰিব পাৰে কম সময়ৰ ভিতৰতে কম খৰচতে মাধৱ ডেকা নামৰ এগৰাকী যুৱকৰ প্ৰচেষ্টাত পৰিচালিত হৈছে এই ৰেষ্টুৰেণ্টখন মই প্ৰথমে সামগ্ৰিক দৃশ্য দেখুৱাবলৈ যত্ন কৰিছোঁ মোৰ সতীৰ্থক ইয়াতে থকা খোৱাৰ এক সুন্দৰ পৰিৱেশত থকা খোৱাৰ পৰিৱেশ আৰু কম খৰচতে এইসমূহ উপলব্ধ কৰিছে এই মাধৱ ডেকাই পৰিচালনা কৰে আমি তেখেতৰ সৈতে কথা পাতিম আপোনালোকৰ যদি কিবা অনুষ্ঠান প্ৰতিষ্ঠানো থাকে ইয়াত আলোচনা সভাৰ বাবেও আপোনালোকে আয়োজন কৰিব পাৰে তেখেতৰ সৈতে আগতীয়াকৈ যোগাযোগ কৰিব পাৰে আমি স্ক্ৰীণত নম্বৰটো দিছোঁ মাধৱ ডেকাৰ তেওঁৰ সৈতে যোগাযোগ কৰক আৰু এই ৰেষ্টুৰেণ্টখন ৰিজৰ্টখনত আপোনালোকে আহি বনভোজৰ বতৰতে হওক বা অন্য সময়তে হওক আপোনালোকে ইয়াত আনন্দ লাভ কৰিব পাৰিব কম সময়ত খোৱা বোৱাৰ পৰা থকালৈকে মাধৱ ডেকা হয় আপোনাৰ নামটোতো গম পাইছোঁ আমি আপোনাৰ পৰিচয়টো আপুনি ক'ত থাকে কি মোৰ গাঁও চনকা হয় মই ইয়াত মোৰ জন্ম ইয়াতে হৈছিলে আৰু সেই হিচাপে ধৰ বৰ্তমান মই এইটো এটা টুৰিষ্টৰ লগত জড়িত হৈ এইটো এটা ধৰ এই ৰিজৰ্টখন পৰিচালনা কৰি আছোঁ আৰু ইয়াতে ধৰ বিভিন্ন ধৰণৰ খোৱা খাদ্য পোৱা যায় আপোনালোকে যিবোৰ খাদ্য বিচাৰে সেই খাদ্যবোৰ আমি ইয়াতে বনাই দিওঁ আপোনাৰ দূৰ দূৰণিৰ পৰা পৰ্যটক আহিলে ইয়াতে থকাৰ কিমানমানৰ পৰা আৰম্ভ হয় খৰচটো আপোনাৰ যদি থাকিব এৰাতি ৰাত থাকি তেওঁলোকে খাই বৈ পিছৰ দিনাখন যদি যাব বিচাৰে কিমানমানত একেবাৰে কমত হ'ব মোটামুটি তেওঁলোকে থকা খোৱা মিলি 2025-ৰ ভিতৰত এজন মানুহে ধুনীয়াকৈ গুচি যাব পাৰে আৰু কি কি খোৱা বোৱাৰ আপোনাৰ কি কি আইটেম থাকিব আপোনাৰ তাতে থাকিব লোকেল চিকেন থাকিব হাঁহ থাকিব তাৰপিছত লোকেল মানে একেবাৰে গাহৰি পে কৰি আৰু মটনৰ পে কৰি এনেকৈ গোটেইখিনি বস্তু থাকে আপোনাৰ ব্ৰেকফাষ্টৰ পৰা গোটেইখিনি হয় ব্ৰেকফাষ্টৰ পৰা গোটেইখিনি বস্তুৱে পোৱা যায় আৰু বিভিন্ন ধৰণৰ তেওঁলোকৰ কিছুমান লোকৰ মিটিং বা পৰিয়ালবৰ্গ একেলগে দিনযোৰা কাৰ্যসূচী বনভোজ খাব আহে তেওঁলোকে ৰান্ধি বাঢ়ি খোৱাৰ অসুবিধা হ'লে আপোনাৰ তাত পাৰিব এইখিনি তেনেকুৱা সুবিধা আছে মই হয়তো ৰেষ্টুৰেণ্টৰ ভিতৰত মই দিব নোৱাৰোঁ নেক্সট পাৰ্টটো মোৰে হয় মই তাতে নিজে গোটেইখিনি হেৰি কৰি দিওঁ চনকাৰ এইখিনি আপোনাৰ কোনখিনিত চনকা জাবনখনৰ লগতে মোৰ সেইটো পাৰ্টতো মূৰে মাটি আছে তাতেও মই খোৱাৰ বোৱাৰ ব্যৱস্থা কৰি দিওঁ এইগৰাকী মাধৱ ডেকাই পৰিচালনা কৰা এয়া চনকাৰ জাওবন ৰেষ্টুৰেণ্ট আৰু ইয়াতে আপোনালোকে বিভিন্ন দূৰ দূৰণিৰ পৰা পৰ্যটকসকলে আহি কম খৰচতে থকা খোৱাৰ পৰা আদি কৰি সকলো সুবিধাই লাভ কৰে আৰু পৰিৱেশটো এটা সুন্দৰ পৰিৱেশ চনকাৰ এই পৰিৱেশটোত তেওঁলোকে এক পৰ্যটনৰ কেন্দ্ৰবিন্দু হিচাপে এই ৰিজৰ্টখন তেওঁলোকে পৰিচালনা কৰি আছে